हेलो एवरीवन, वेलकम टू आसामीज किचन एंड रेसिपीज। की खबर आपनालोकर? भले आसे सगे। आज मैं आपनालोकले बरा चाउलर जलपान रेसिपी एटा लई आहिलु। आमितो बरा चाउलर जलपान सकलुए खाऊ हिजाय पेलाय नहय जानो। आज मैं अकनमान बेलेक करिबो खुजिसु। आहकसन साउ केनेके करिसु। ए जलपानर पाटीटु देखिबोले किमान लोभनीय नहय जानो। ক্রিমৰ সৈতে এই জলপান বিধ খাবলৈ এনেই বৰ ধুনীয়া। তাতে যদি মই বনোৱা এই ধৰণে বনায় আপোনাৰ সঁচাই সকলোৱে ভাল পাব। আজি মোৰ এই জলপান বিধ খোৱা মানুহ সৰহ, সেয়েহে মই দুকাপ চাউল ৰাতিটো এনেকৈ ধুই পেলাই তিয়াই থৈছিলোঁ। আৰু ৰাতিপুৱা এনেকৈ ধুই পেলাই মই চাকনি এখনত তুলি জৰজৰীয়া কৰি ল'লোঁ। আৰু এতিয়া এখন পেনত মই অলপমান নাটছ, এলমণ্ড, কাজু, খিচমিচ আৰু খেজুৰ অলপ কাটি এনেকৈ ৰোষ্ট কৰি ল'বলৈ ধৰিছোঁ। আপুনি তেলতো ভাজিব পাৰে, কিন্তু তেলতকৈ আমাৰ ঘিটো বেছি হেল্ডি হয়, সেয়েহে মই ঘি দুচামুচ দি পেলাই এনেকৈ ভাজি লৈছোঁ। আৰু এতিয়া ইয়াতে দিলোঁ মই চাৰি চামুচ চেনি। চেনি আপোনাৰ আপোনাৰ সোৱাদ অনুসৰি দিব। এনেকৈ যদি আমি ঘিত চেনিখিনি ভাজি লওঁ তেতিয়াহ'লে কেৰামেলাইজ হৈ বৰা চাউলটোৰ ৰংটো খুব ধুনীয়া হয়। সোৱাদৰ কথাটো ক'বই নালাগে আৰু। মই তিনি মিনিট সময় নাটছখিনি ঘিত ভাজিলোঁ, তাৰপিছত আৰু তিনি মিনিট মই চেনিখিনি ভাজিলোঁ। এতিয়া মই ৰাতিয়ে তিয়াই থোৱা চাউলখিনি যিখিনি টুকি থৈছিলোঁ সেইখিনি ইয়াত এড কৰি দিলোঁ। আৰু এতিয়া খুব ভালকৈ মিলাই মিলাই ভাজি পেলাম। আপুনি বাৰু মোৰ চেনেলৰ নতুন নেকি? যদি নতুন তেতিয়াহ'লে মোৰ চেনেলটো আপুনি ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি অল কৰি ল'ব, তেতিয়াহ'লে মোৰ আহিবলগীয়া ভিডিঅ'ৰ ন'টিফিকেশ্যনবোৰ পাই থাকিব। আৰু যিসকলে আগতে ছাবস্ক্ৰাইব কৰিছে তেওঁলোকে আকৌ ছাবস্ক্ৰাইব কৰিব নালাগে। এতিয়া মই ইলাচীৰ গুড়া অকণমান এড কৰি দিছোঁ আৰু শুকাই যোৱা যেন লাগিছে গতিকে অকণমান পানী এড কৰি দিছোঁ। এনেও আমি সিজিবলৈ অলপমান পানী দিব লাগিব ইয়াত ছটিয়াই ছটিয়াই। যিহেতু আমি চাউলখিনি ৰাতিয়ে তিয়াই থৈছিলোঁ গতিকে আমাৰ সিজিবলৈ বহুত বেছি সময় নালাগে। আমি এনেকৈ লৰাই থাকোঁতেই প্ৰায় আধা সিজা হৈয়ে যায়। এতিয়া অলপমান পানী ছটিয়াই ছটিয়াই দহ মিনিটমান সময় মই ঢাকি থৈ দিছোঁ। আৰু এতিয়া একেবাৰে শেষৰ ফালে মই আৰু অকণমান ঘি এড কৰি দিছোঁ। ঘি আপুনি কিমানখিনি দিয়ে সেইখিনি আপোনাৰ আন্তাজৰ কথা, আপোনাৰ ইচ্ছা অনুসৰি আপুনি দিব। হয় বেছিও দিব পাৰে, নহ'লে অলপ কমাই দিলেও একো নাই। এই বৰা চাউলটোত আপুনি যদি প্ৰিফাৰ কৰে তেতিয়াহ'লে আপুনি অকণমান ফুড কালাৰো দিব পাৰে, কিন্তু মই ভাবোঁ এইটো কালাৰেই বেছি ধুনীয়া, গতিকে আমি নেচাৰেল এনেকৈ খোৱা বেছি ভাল নহয় জানো। আহকচোন এতিয়া মোৰ আপুনি কমেণ্ট এটা দিয়ক, কেনেকুৱা লাগিল আপোনাৰ এই ৰেচিপিটো। আপোনাৰ যদি অলপো ভাল লাগিছে তেতিয়াহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব। আকৌ এটা নতুন ৰেচিপিৰে পুনৰ লগ পাম। আজিলৈ আহোঁ।